মই আশা রাখিছো বাজেট সম্পর্কেতো ইমান নাজানো কারণ বাজেটখন বিত্তমন্ত্রী ডাঙরিয়া নিয়ে সম্মানীয় মুখ্যমন্ত্রী ডাঙরিয়ার লগত আলোচনা করে প্রস্তুত করে আমি আমার ডিপার্টমেন্টর কথা সমূহ বিত্তমন্ত্রী ডাঙরিয়াক জানাইছিলো আমি কেনেকৈ আমার নিজের নিজের ডিপার্টমেন্টর পরিকল্পনা করিম বা কাম করিম আশা রাখিছো এইখন এখন খুব ভাল বাজেট হব কালি মুখ্যমন্ত্রী ডাঙরিয়ায় কোয়া আমি সকলে শুনেছিল যে নিবনুয়া সমস্যা বা অসমৰ উৎপাদনমুখী এখন সর্ববৃহৎ বাজেট হব আমি আশা রাখিছো বাজেটখনে নতুন বতৰা কঢ়িয়াই নিব আর অসমক উন্নতির শিখরলৈ আৰু আগুৱাই লৈ যাবলৈকে সক্ষম হব নিযুক্তি ক্ষেত্রত গুরুত্ব দিয়া হব বুলি কৈছে সব নিযুক্তিটো ইতিমধ্যে হৈছে হৈয়ে গল প্রায় 42,000 নিবনুয়ার নিযুক্তি হৈ গল 10 মেৰ পৰা 20 মেৰ ভিতৰত আৰু 40ৰ পৰা 42,000 নিযুক্তি হ'ব আমাৰ যি 1,00,000 টার্গেট আছিল আৰু 4 মাহ বা 3 মাহতো কমপ্লিট হৈ যাব কিন্তু অকল চাকৰি দি অকল চাকৰিমুখী কৰি নিবনুৱাৰ সংস্থাপন কৰিব যিহেতু নোৱাৰি এই চৰকাৰখনে প্ৰত্যেক মুহূৰ্ততে নিবনুৱা সংস্থাপনৰ কাৰণে বিভিন্ন কৌশল অৱলম্বন কৰিছে আপোনালোকে যদি চাই অসমৰ প্ৰত্যেক সমষ্টিত এতিয়া একোটা একোটা অমৃত সৰোবৰ বনাই থকা হৈছে 1.5 হেক্টৰ 1 হেক্টৰ 2 হেক্টৰ মাটিৰ প্ৰত্যেক সমষ্টিত 40টা 50টা 60টাকৈ অমৃত সৰোবৰ বনোৱা হৈছে সেই অমৃত সৰোবৰসমূহো পৰৱৰ্তী সময়ত আমাৰ গোটবিলাকক দি দিয়া হ'ব তেনেকৈও মাছ পুহি হওক বা অন্য কাম কৰি হওক নিবনুৱা সমস্যা সমাধান নিশ্চয়কৈ কৰিবলৈ যত্ন কৰা হ'ব আৰু আকৌ কৈছোঁ আজি আমি কালি মই ইমান ডিটেইলছত নাজানো বাজেট ডিটেইলছত জানার উপায় নাই কিন্তু আভাস পাইছোঁ যে আজি এই বাজেটখনে নিবনুৱা সংস্থাপনৰ কাৰণে বৃহৎ মাইলৰ খুঁটি স্থাপন কৰিব মই আকৌ কৈছোঁ বাজেটৰ বিষয়ে ইমানটো নাজানো বাজেটৰ বিষয়ে জানাৰ উপায় নাথাকে আৰু মোৰ ডিপাৰ্টমেণ্ট যিকেইটা সেইকেইটা বস্তুৰ বজাৰৰ দামৰ লগত ৰিলেটেড নহয় আমি বানপানীৰ কাৰণে কি কৰিম বানপানীৰ মোকাবিলা কৰিবলৈ কি কৰিম তাৰ কাৰণে মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীক আৰ্জি পেছ কৰিছোঁ আশা ৰাখিছোঁ সেইখিনি তেখেতে কৰিব মই এইটো নাজানো মই নাজানো কিন্তু ইকনমিটো অসমৰ ভাল অৱস্থাত আছে অসমৰ আপুনি যদি চাই জি এছ ডি পি অসমৰ দেশৰ ভিতৰত অসমৰ পজিশ্যন 17 অসমৰ জি ডি পি গ্ৰ'থ ৰেটো ভাল আগতে অসমৰ বাজেট আজিৰ পৰা 7 বছৰ আগত অসমৰ বাজেট 45,000 কোটি টকাৰ আছিল এতিয়া অসমৰ বাজেট 1,20,000 কোটি টকাৰ হয় অসমৰ অৱস্থা আগতকৈ বহুত ভাল আৰু ভাল কৰিব লাগিব। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৰ।